দাদা আহিছিল যে, দাদাই এইটো চকলেট কেক, কফি কেকৰ নিচিনা লাগিছে, ভাল পাওঁ মই খাই এইটো লৈ আহিছে। আৰু তাইলৈ চকলেট টকলেট আনিছিল কেইবাটাও, তাই খালে। আৰু এয়া হ'ল আঙু, এয়া লৈ আহিছে। এইবিলাক মই উলিয়াই দেখুওৱা নাই এতিয়া, এনেকৈয়ে দেখাইছে। হেল্ল' গাইজ, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই চেনেল। মই জেবিনাই ৰাইহানন ব্লগছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া 9টা বাজিছে ৰাতিপুৱা, আৰু মই কাম কৰিব আৰম্ভ কৰি আছোঁ, কাৰণ আজি আমাৰ ছোৱালী পৰীক্ষাৰ ৰিজাল্ট দিব, স্কুল যাব লাগিব, ৰিজাল্ট ল'ব, ৰিজাল্ট লৈ তাইক বেজী দিব লাগিব। সেইটো কাৰণে মই ইমান কামখিনি কৰি আছোঁ, আৰু তাৰপৰা দেখাই থাকিম, চাই থাকিব। এয়া মেহৰিণৰ আংকুলে আনিছে, মানে খুৰাকে আনিছে, ষ্ট্ৰবেৰী আনিছে। মই ধুইলোঁ, ভালকৈ ধুই দিলোঁ, আৰু প্লেটতে মই থাম্বনেইলৰ কাৰণে ফটো মাৰিমতো, সেইটো কাৰণে মানে মই এইটো ষ্টাইল কৰিছোঁ অলপ। আৰু তাই এইটো অলপ বেছিকৈ দেখায়, খোৱাতটো এটা দুটা খাব, কিন্তু এক্টিংটো বেছি কৰে। তাৰপাছত মই খাওঁ, এতিয়া মই এটা খাম। খাই ভাল পায়, মই এইটো ভাল নাপাওঁ। মই ভাল পাওঁ, মই বহুত বহুত ভাল পাওঁ, মই বহুত ভাল পাওঁ। মোক টেঙা কিবাহে লাগিছে খাই, মানুহ ইমান ভাল পায়। দেখা তোমাৰ দাঁতখন ৰঙা, মই দাইল বনাই দিছোঁ, আৰু মুৰ্গী মাংস আলুটি বনোৱা হৈ গ'ল, ভাতটো অলপ দেৰিকৈ বনাম। এতিয়া আমি ৰিজাল্ট ল'ব যাম। স্কুল পাই গ'লোঁ, আৰু তাই ৰিজাল্ট ল'বৰ কাৰণে গৈ আছোঁ। ৰিজাল্টটো লৈ লওঁ, আপোনালোকক মই দেখা কৈ দিম বাৰু কি হৈছে, আপোনালোকে চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ। এতিয়া ৰিজাল্টটো ল'লোঁ, ৰিজাল্টটো লৈ মনটো খুবেই ভাল লাগিল। যি হওক, পঢ়া কম কৰিছে, লকডাউন বুলিতো ভালকৈ পঢ়াই নাই, স্কুলো খোলা নাছিলে। ৰিজাল্টটো পাই তাই কেনেকুৱা ফূৰ্তি আপোনালোকে দেখিব পাইছে, আৰু ময়ো কেনেকুৱা ফূৰ্তি সেইটোও আপোনালোকে দেখিছে। বহুত বহুত ফূৰ্তি লাগিছে, ছেকেণ্ড পজিশ্যন পাইছে, আৰু আগলৈ চেষ্টা কৰিম যাতে নাম্বাৰ ওৱানত যাব পাৰে। এতিয়া আমি ৰিজাল্ট লৈ পেলাই হোটেলত আহি আছোঁ, ওচৰৰ হোটেল এখনত। মোৰ হাজবেণ্ডৰ ফ্ৰেণ্ড আৰু তেওঁৰ ঘৈণীয়েক আৰু ছোৱালী আৰু দুজনীমান মানুহ আছে, আমি একেলগে আছোঁ হোটেলত। খাবৰ কাৰণে গৈ আছোঁ মিঠাই, ইয়াতেও খাব আৰু আমিও খাম। হোটেল গৈ আছোঁ, আপোনালোকক দেখাই আছোঁ। ৰসমলাই বাকী মেমেৰিনক দিছিলোঁ, আৰু কালেঙাটো মই লৈছিলোঁ, কিন্তু তাই ৰসমলাই নাখালে, তাই আইচক্ৰীম খাইছে, আৰু মই দুইটা খাই দিলোঁ, তাই আইচক্ৰীম খাই আছে। আৰু এতিয়া মই হোটেলৰ পৰা আহি এখন ফাৰ্মাচীত আহিছোঁ মেৰিনৰ ছেকেণ্ড বেজীটো দিবৰ কাৰণে, আৰু বাবেকে এইটো মেৰিনৰ আবাই ফাৰ্মাচীত দেখাই আছে কোনটো বেজী দিব লাগিব, দেখাই আছে। আৰু তাই বহুত ভয় খাইছে, বহি আছে, গৰমো লাগিছে। মই অলপ তাইৰ লগত ধেমালি কৰি আছোঁ মনটো ভাল লগাবৰ কাৰণে, তাই ভয়তে বহুত হেয়া কৰি আছে, বেয়াও লাগি আছে মোৰ। এতিয়া ৰিজাল্ট আহিলে খুলি দিয়ক, এইটো বেজি খুলি দিয়ক, খুলি দিয়ক, সেইটো লগাই দিয়ক।
जी ভাবি আছিলু তা উল্টাটো হল ভয় ভয়কে রিজাল্টটো কি হব হব ভয় ভয়কে কোটা এখন তাই রিজাল্ট মার্কশিটখন দেখাই দিম মান ধুনিয়া হইছে ভয় যে বহুত খাই আছিলু আৰু এখন হল তাই মার্কশিটখন আগতে সারি আছিল কিন্তু মিলাই দিউতে গলে পলাই ছয় হল গ আৰু এতিয়া সারি আছিল আগতে মুঠ নম্বর সব একে হওয়ার পর মিলাওতে তোমার ছয় হওয়া নাছিলে এতিয়া মই এখন কি আপনার মই দেখাই দিম এখন হল মেরিন মার্কশিট আর ভাবিছো মতো দেখিলো আপনাদেরকো দেখাই দিউ লসালি ভালটা রিজাল্ট কইলে কেনকুয়া ঘর মানুহ মাক বাপেক সবই কেনকুয়া এটা ফুর্তি লাগে আর আপনার তো মো ফেমিলি হয় এই কারণে মই দেখাই দিছো তার নাম্বার ভালে পাইছে দুই এটা অল্প কম পাইছে 94% হয়েছে আর দুয়া আশীর্বাদ করব যাতে তাই আগলো আর আগুয়া যাব পারে আপনাদের আশীর্বাদ করে আগত যাতে আরো ভাল রিজাল্ট করব পারে তার কারণে বহুত চেষ্টা করব লাগবে আর কইম বাবু আর আপনাদের গোটেই ভিডিওটি সম্পূর্ণভাবে চাওয়ার আপনাদের সকলকে ধন্যবাদ আর আজিলে বাই বাই।